নমস্কাৰ। ইতিমধ্যে আপোনালোকে নিশ্চয় জ্ঞাত হৈছে এছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ লগতে স্বাস্থ্য বিভাগ, শিক্ষা বিভাগ, আৰক্ষী বিভাগ, বন বিভাগকে ধৰি প্ৰায় 51,000 পদৰ ফলাফল একেদিনাই 6 মে' তাৰিখে ঘোষণা কৰা হ'ব বুলি ইতিমধ্যে সংবাদমেলৰ জৰিয়তে সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে জানিব দিছে। কিন্তু 6 মে'ৰ পৰিৱৰ্তে আপোনালোকৰ DHSৰ বা DME, DHFW, আয়ুষৰ যিখিনি পদ খালী হৈছিল সেই পদসমূহৰ ফলাফল কিন্তু আপোনালোকৰ শীঘ্ৰে ঘোষণা কৰা হ'ব। কেনেকৈ ঘোষণা কৰা হ'ব আপোনালোকে নিশ্চয় ভিডিঅ'টো শেষলৈ চাই থাকিব। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা পৰীক্ষাৰ যিটো ৰিজাল্টৰ ডেট ঘোষণা কৰিছে সেইটো হৈছে আপোনালোকৰ কেৱল ফাইনেল ৰিজাল্ট ঘোষণা কৰা হ'ব। ফাইনেল ৰিজাল্ট আপোনালোকৰ যিটো টেটৰ বৰ্তমান ৰিক্ৰুইটমেণ্ট প্ৰচেছ চলি আছে সেই প্ৰচেছত আপোনালোকৰ কিন্তু প্ৰভিজনেল মেৰিট লিষ্ট 6 মে'ৰ আগতে কেইবাখনো ওলাব, কিন্তু 6 মে' তাৰিখে ফাইনেল মেৰিট লিষ্ট যিখন সেইখন প্ৰকাশ কৰা হ'ব। ঠিক তেনেদৰে ADRE যি Grade 3, Grade 4ৰ ইতিমধ্যে সকলোবোৰ ইণ্টাৰভিউ ভাইবা হৈ গৈছে, গতিকে ফাইনেল ৰিজাল্ট বাকী আছে। গতিকে 6 মে' তাৰিখে ফাইনেল ৰিজাল্ট ঘোষণা কৰা হ'ব। কিন্তু স্বাস্থ্য বিভাগৰ যি পৰীক্ষা অনুষ্ঠিত হৈ গৈছে কিন্তু ৰিটেন এক্সামৰ পৰীক্ষাৰ ফলাফল এতিয়াও ঘোষণা কৰা হোৱা নাই। গতিকে আপোনালোকৰ ফাইনেল লিষ্ট প্ৰকাশ কৰাৰ আগতে ৰিটেন এক্সামৰ ৰিজাল্ট ঘোষণা কৰিব লাগিব, কিয়নো স্বাস্থ্য বিভাগৰ যিসমূহ 3rd grade পোষ্ট আছিল, বিশেষকৈ টেকনিকেলৰ পোষ্ট আছিল, সেই পোষ্টসমূহৰ কাৰণে কিন্তু আপোনালোকৰ ফাইভা বা ইণ্টাৰভিউ অনুষ্ঠিত কৰা হ'ব। লগতে যিসমূহ নন টেকনিকেল কম্পিউটাৰ এছিষ্টেণ্ট বা কম্পিউটাৰ অপাৰেটৰ এনেকুৱা ধৰণৰ পোষ্ট আছিল সেই পোষ্টসমূহৰো কিন্তু আপোনালোকৰ ইণ্টাৰভিউ বা ফাইভা পৰীক্ষা অনুষ্ঠিত কৰা হ'ব। গতিকে আপোনালোকৰ 2 এদিনৰ ভিতৰতে ৰিটেনৰ ৰিজাল্ট দিব, ৰিটেন পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ পিছত আপোনালোকৰ ফাইভা বা ইণ্টাৰভিউ মাতিব, তাৰপিছত আপোনালোকৰ ফাইনেল মেৰিট লিষ্ট 6 মে' তাৰিখে প্ৰকাশ কৰা হ'ব। ইতিমধ্যে আমি আপোনালোকক জনাইছিলোঁ যে আমাৰ আন এটা বেলেগ ভিডিঅ'ত যে স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ শীঘ্ৰে ৰিজাল্ট দিব যদিহে একেলগে নিযুক্তি পত্ৰ বিতৰণ কৰা হয় ADRE লগতে। গতিকে আজি আপোনালোকে নিশ্চয় নিশ্চিত হৈছে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে নিজে প্ৰকাশ কৰিছে স্বাস্থ্য বিভাগৰ নিযুক্তি পত্ৰখিনি একেদিনাই বিতৰণ কৰা হ'ব। 6 মে' তাৰিখে ৰিজাল্ট প্ৰকাশ কৰা হ'ব ফাইনেল ৰিজাল্ট, তাৰপিছত 10 মে'ৰ পৰা 20 মে'ৰ ভিতৰত নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব। গতিকে আপোনালোকৰ স্বাস্থ্য বিভাগৰ ৰিটেন এক্সামৰ ফলাফল 2 এদিনৰ ভিতৰত ঘোষণা কৰিব, নিশ্চিত থাকক আপোনালোকে। তাৰপিছত আপোনালোকৰ যিসমূহ পোষ্টৰ ইণ্টাৰভিউ বা স্কিল টেষ্ট অনুষ্ঠিত হ'ব সেই পোষ্টসমূহৰ আপোনালোকৰ ইণ্টাৰভিউ বা স্কিল টেষ্টৰ কাৰণে আপোনালোকক পুনৰ মাতিব যিসকলে কোৱালিফাইড হয়, তাৰপিছত 6 মে' তাৰিখে আপোনালোকৰ ফাইনেল ৰিজাল্ট ঘোষণা কৰিব। গতিকে ভিডিঅ'টো আপোনালোকে নিশ্চয় ভালদৰে ধৰিব পাৰিছে। 4th grade পৰীক্ষাৰ ফলাফল হয়তো আপোনালোকৰ 6 মে' তাৰিখে ঘোষণা কৰিব পাৰে, কিয়নো 4th grade আপোনালোকৰ স্বাস্থ্য বিভাগৰ কোনো ধৰণৰ আপোনালোকৰ স্কিল টেষ্ট বা ফাইভা নাই। গতিকে 3rd grade যিসমূহ টেকনিকেল পোষ্ট আছে বিশেষকৈ আপোনালোকৰ কিন্তু শীঘ্ৰে ৰিজাল্ট ঘোষণা কৰা হ'ব পাৰে। ভিডিঅ'টো এইখিনি আছিল, ধন্যবাদ।